যদি আপুনি সায়েন্স কমার্স বা আর্টসত পঢ়ি আছে আৰু আপুনি যদি 2021 চনত অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংঘৰ অধীনত পৰীক্ষা দিব বিচাৰিছে তেতিয়াহ'লে এই ভিডিঅ'টো সম্পূৰ্ণ চাওক, কাৰণ 2021 বৰ্ষৰ পৰীক্ষাৰ ৰুটিন প্ৰকাশ পাইছে। এই ভিডিঅ'ত জনাই দিয়া হ'ব কেনেকৈ নিজৰ নিজৰ মোবাইলতে ডাউনলোড কৰিব ৰুটিন। ছাত্ৰ ছাত্ৰীয়ে যিটো মোবাইলতে এই ভিডিঅ' চাইছে সেই মোবাইলতে ডাউনলোড কৰিব পাৰিব। এই ভিডিঅ'ত কম সময়ৰ ভিতৰতে সম্পূৰ্ণ তথ্য জনাই দিয়া হ'ব, ভিডিঅ'টো স্কিপ নকৰিব। প্ৰথমতে মই প্ৰমাণ দেখাইছোঁ, ইয়াতে চাই লওক এইটো হ'ল ৰুটিন। প্ৰথমতে জানি লওক কোনবিলাক ছাত্ৰ ছাত্ৰীৰ পৰীক্ষাৰ ৰুটিন। যিসকল ছাত্ৰ ছাত্ৰীয়ে HS ফাৰ্ষ্ট ইয়াৰ পৰীক্ষা দিব ছায়েন্স কমাৰ্চ বা আৰ্টছত পঢ়ি আছে সেইসকল ছাত্ৰ ছাত্ৰীৰ পৰীক্ষাৰ ৰুটিন প্ৰকাশ পাইছে। ইয়াতে চাই লওক 2021 চনৰ মে' মাহৰ 4 তাৰিখৰ পৰা পৰীক্ষা হ'ব, ইয়াতে উল্লেখ কৰিছে মৰ্ণিং আৰু আফটাৰনুন, আগবেলা আৰু পিছবেলা পৰীক্ষা হ'ব ইয়াতে উল্লেখ কৰিছে। 2021 চনৰ মে' মাহৰ 4 তাৰিখত ইংলিছ আগবেলা ছাবজেক্ট আছে, 9টাৰ পৰা 12টালৈ পৰীক্ষা হ'ব ইয়াতে উল্লেখ কৰিছে। তাৰপিছত আফটাৰনুন অৰ্থাৎ পিছবেলাত পৰীক্ষা আছে, ইয়াতে এনভাইৰনমেণ্টেল এডুকেশ্যন ইয়াতে উল্লেখ কৰি দিছে ছাবজেক্টৰ নাম। আৰু ইয়াতে চাই লওক ছাত্ৰ ছাত্ৰীৰ পৰীক্ষা শেষ হ'ব 2021 চনৰ মে' মাহৰ 29 তাৰিখে। যদি আপুনি ছায়েন্স বা কমাৰ্চ বা আৰ্টছত পঢ়ি আছে আৰু 2021 চনত HS ফাৰ্ষ্ট ইয়াৰ পৰীক্ষা দিব বিচাৰিছে তেতিয়াহ'লে কাম কৰক, এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত লিংক পাব, সেই লিংকত ক্লিক কৰি নিজৰ নিজৰ মোবাইলতে ডাউনলোড কৰিব পাৰিব 2021 চনৰ HS ফাৰ্ষ্ট ইয়াৰৰ ৰুটিন। ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দিছোঁ, এতিয়াই চেক কৰক।